নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ কাৰণে ক্লাছ টেনৰ হাফ ইয়েলি এক্সামিনেশ্যনৰ 2022ৰ ইংৰাজী পেপাৰখন লৈ আহিছোঁ। ইয়াতে ফুল মাৰ্কছ আছিল 100, সময় 3 ঘণ্টা। পেপাৰখন চাই যোৱা মোৰ চেনেলটো যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ মই এনেধৰণৰ প্ৰশ্নবিলাক কাকতবোৰ এই চেনেলটোৰ যোগেদি দি থাকোঁ। আৰু লগতে পেপাৰবিলাক পাই তোমালোকৰ সুবিধা হৈছেনে নাই কমেণ্টত জনাবা। প্ৰশ্নসমূহ তোমালোকে এখন বহীত সুন্দৰকৈ লিখি ল'বা। যিমান পাৰো জুম কৰি দিব চেষ্টা কৰি আছোঁ যাতে তোমালোকৰ সুবিধা হয় লিখিবলৈ। প্ৰত্যেক ছাবজেক্টৰে এখন এখন বহী কৰি ল'বা কুৱেশ্যনৰ কাৰণে। কেইবাবছৰৰ কুৱেশ্যনবিলাক একেলগতে সেনেকৈ উলিয়াই ল'বা। বহীত লিখি লোৱাৰ পিছত তেতিয়া আৰু তাৰ পৰা কমন নপৰা কথাই নাহে। এখন পেপাৰ কামৰূপ মেট্ৰ'ৰ দেই, হৈ যোৱা 6 মাহিলী পৰীক্ষা 2022ৰ। সদায় সময়ৰ কাম সময়ত কৰি যাবা, পিছত ভাল ফল পাবা। সময় কেতিয়াও অপব্যয় নকৰিবা।
অপশন সি পালোহি আমি। সেকশন ডি আৰু যদি তোমালোকক এই পেপাৰবিলাক ফটো আকাৰত লাগে বা প্ৰিণ্টাৰ উলিয়াবৰ কাৰণে কম্পিউটাৰত নি প্ৰিণ্টাৰ উলিয়াব পাৰিবা। যদি তোমালোকক ফটো আকাৰত লাগে তেতিয়াহ'লে মোক কমেণ্টত জনাবা, মই তেতিয়া মই ফটো কৰি ভিডিঅ' আপলোড কৰি দিম। দেখি ল'লেও কথা নাই, দেখি ল'লেও হৈ যায়, অলপ সময় লাগিব, সময়টো ভালেই, লিখাটো ভাল অভ্যাস। লাষ্ট পেজ মই খুব লাহে লাহে কৰিছোঁ ভিডিঅ'টো যাতে তোমালোকৰ অসুবিধা নহয়। ঠিক আছে, ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ইয়াৰ পিছত আৰু মই অন্য কেইখন পেপাৰো দিম, গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, তেতিয়া পাই যাবা।